এখন ব্যতিক্ৰমী ভলীবল প্ৰতিযোগিতা খেলৰ মাধ্যমেৰেও কৰিলে কাৰ প্ৰতিবাদ? এই দৃশ্যলৈ মন কৰক, উজনি অসমৰ শিক্ষা জগতৰ প্ৰাণকেন্দ্ৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্যতম ছাত্ৰনিবাস মফিজুদ্দিন আহমেদ হাজৰিকা ছাত্ৰনিবাসৰ এক ব্যতিক্ৰমী প্ৰয়াস। বিশ্ববিদ্যালয়খনৰ অন্তৰ্গত 33টা বিভাগ আৰু কেন্দ্ৰৰ মাজত 29 ফেব্ৰুৱাৰী শনি আৰু 1 মাৰ্চ দেওবাৰে অনুষ্ঠিত কৰিলে এখনি মহিলা প্ৰাইজ মানি ভলীবল প্ৰতিযোগিতা। কা বিৰোধিতাৰে আয়োজন কৰা ভলীবল কোৰ্টখনৰ চাৰিওদিশে মফিয়ে প্ৰদৰ্শন কৰিলে কা বিৰোধী শ্লোগান। মূল গেটত ডাঙৰ হৰফেৰে লিখি দিয়া হ'ল নো কা। আৰু মফিজুদ্দিন আহমেদ হাজৰিকা ছাত্ৰনিবাসৰ এই ব্যতিক্ৰমী প্ৰয়াসলৈ সঁহাৰি জনালে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ 15টাকৈ ছাত্ৰ আৰু ছাত্ৰীনিবাসেও। প্ৰেৰণ কৰিলে কা বিৰোধী মন্তব্য। অসমীয়াৰ স্বাভিমান, অসমীয়াৰ আবেগ গামোচাত প্ৰত্যেকখন ছাত্ৰ আৰু ছাত্ৰীনিবাসে লিখিলে কা বিৰোধী শ্লোগান। দৰ্শকৰ বিপুল উৎসাহ আৰু হৰ্ষধ্বনিৰ মাজতে মফি পৰিয়ালৰ এই ব্যতিক্ৰমী প্ৰয়াসলৈ সঁহাৰি জনাই দৰ্শকেও শলাগ ল'লে মফিজুদ্দিন আহমেদ হাজৰিকা ছাত্ৰনিবাসক। কা বিৰোধী মন্তব্যৰে লিখি ৰখা গামোচাসমূহ হাতত লৈ মফিজুদ্দিন আহমেদ হাজৰিকা ছাত্ৰনিবাসৰ প্ৰত্যেকগৰাকী আৱাসীয়ে চূড়ান্ত খেলখনৰ প্ৰাক মুহূৰ্তত সাব্যস্ত কৰিলে ব্যতিক্ৰমী প্ৰতিবাদ। কা বিৰোধী প্ৰতীকী ভলীবল প্ৰতিযোগিতাখনত চেম্পিয়নৰ খিতাপ দখল কৰে ক্ৰীড়া অধ্যয়ন কেন্দ্ৰই আৰু ৰাণাৰ আপৰ সন্মান দখল কৰে জীৱ বিজ্ঞান বিভাগে। খিতাপ দখল কৰি সাংবাদিকেৰে হোৱা মত বিনিময় অনুষ্ঠানত কা বিৰোধী ভলীবল প্ৰতিযোগিতাখন সন্দৰ্ভত কি কয় শুনো আহক। আমি অসমৰ ৰাইজে দুটা দিনৰ সফল সামৰণিৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ মফিজুদ্দিন আহমেদ হাজৰিকা ছাত্ৰনিবাসে প্ৰমাণ কৰি দিলে যে খেলৰ মাধ্যমেৰেও কাৰ বিৰুদ্ধে প্ৰতিবাদ সম্ভৱ। আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ মফিজুদ্দিন আহমেদ হাজৰিকা ছাত্ৰনিবাসে ক্ৰমাগতভাৱে দ্বিতীয় বৰ্ষৰ বাবে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আন্তঃবিভাগৰ কেন্দ্ৰৰ ছোৱালী ভলীবল প্ৰতিযোগিতা আয়োজন কৰিছিলোঁ আৰু এই বৰ্ষত আমি বিশেষভাৱে এই ভলীবল প্ৰতিযোগিতাখনি চিম্বলিকভাৱে এখন কা বিৰোধী ভলীবল প্ৰতিযোগিতা হিচাপে আমি আয়োজন কৰিছিলোঁ। এইকাৰণে কৰিছিলোঁ কাৰণ আমি যিসকল মানুহে অসমীয়া খিলঞ্জীয়া জনগণৰ এই কা বিৰোধী গণ আন্দোলন, এই গণ আন্দোলনক যিসকল মানুহে স্তিমিত হোৱা বুলি বা বিভিন্ন সময়ত ভেঙুচালি কৰে, অসমীয়া খিলঞ্জীয়া মানুহৰ আৱেগক ভেঙুচালি কৰে, তেওঁলোকক দেখুৱাবৰ কাৰণে আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে মফিজুদ্দিন আহমেদ হাজৰিকা ছাত্ৰনিবাসৰ উদ্যোগত তেনেকুৱা এখন আমি কা বিৰোধী ভলীবল প্ৰতিযোগিতা আমি আয়োজন কৰিলোঁ, যিখনৰ জৰিয়তে বুজাই দিব বিচাৰোঁ যে আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে খেলা ধূলা, আমাৰ সাংস্কৃতিক কৰ্ম, পঢ়া শুনাৰ লগতে কা বিৰোধী আমাৰ যিখন সংগ্ৰাম, এই সংগ্ৰামখন সমান্তৰালভাৱে চলাই যাম আৰু চৰকাৰে বা বিজেপিয়ে বা আৰ এছ এছে আমাক যিমানেই প্ৰলোভন নিদিয়ক কিয় আমি কিন্তু এই প্ৰলোভনত কেতিয়াও ভুল নাযাওঁ। তাৰ পৰিৱৰ্তে এই যিখন জাতিদ্ৰোহী চৰকাৰ, যিখন ফেচিষ্ট চৰকাৰ, যিখন চৰকাৰে উত্তৰ পূৰ্বাঞ্চল তথা অসমৰ জনগণৰ ওপৰত বলপূৰ্বকভাৱে নাগৰিকত্ব সংশোধনী আইন জাপি দিলে, এই চৰকাৰখন উফৰি নোযোৱা পৰ্যন্ত আৰু কা বাতিল নোহোৱা পৰ্যন্ত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন পন্থাৰ মাজে, গণতান্ত্ৰিক পন্থাৰ মাজে আমি আমাৰ আন্দোলন অব্যাহত ৰাখি যাম। তাৰ এই কথাটো গোটেই সূচাবৰ কাৰণে আমি এই ভলীবল প্ৰতিযোগিতাখনি আয়োজন কৰিলোঁ আৰু এই প্ৰতিযোগিতাত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত প্ৰত্যেকটো 15টা ছাত্ৰ ছাত্ৰীনিবাসে গামোচাত কা বিৰোধী তেওঁলোকৰ যি শ্লোগান সেয়া আমি লিপিবদ্ধ কৰি ইয়াতে প্ৰদৰ্শন কৰিলোঁ আৰু এই প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী, শিক্ষাগুৰু, বিষয়া, কৰ্মচাৰীৰ লগতে সকলোকে, স্থানীয় বৰপথাবাসীৰ ৰাইজকো আমি মফিজুদ্দিন আহমেদ হাজৰিকা ছাত্ৰনিবাসৰ তৰফৰ পৰা আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু এটা কথা স্পষ্ট, যেতিয়ালৈকে কা বাতিল নহয়, যেতিয়ালৈকে জাতিদ্ৰোহী চৰকাৰে উফৰি নাযায়, তেতিয়ালৈকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ লগতে অসমৰ প্ৰত্যেকখন মহাবিদ্যালয়, বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে যে আমাৰ এই গণতান্ত্ৰিক আন্দোলন আমি চলাই যাম সেই কথা নিশ্চিত কৰিবৰ কাৰণে আমি আজি মফিজুদ্দিন আহমেদ হাজৰিকা ছাত্ৰনিবাসৰ আৱাসীসকলে
এনেকুৱা এটা কাহ বিহি পৰিৱেশৰ মাজেৰে আমাৰ এই ভলীবল খেল সম্পাদন কৰিলোঁ আৰু ইয়াত সহযোগিতা আগবঢ়োৱা প্ৰত্যেকজনকে আমি কৃতজ্ঞতা জ্ঞাপন কৰি আমাৰ এই ভলীবল প্ৰতিযোগিতা কাৰ্যসূচী আমি সামৰি মাৰিলোঁ। ধন্যবাদ। জয় অসম। জয় ডিব্ৰুগড় বিশ্ববিদ্যালয় মফিজুদ্দিন আহমেদ হাজৰিকা ছাত্ৰ নিবাস উদ্যোগত আজি আমি তৃতীয় বৰ্ষৰ বাবে আন্তঃবিভাগ কেন্দ্ৰ ছোৱালী প্ৰাথমিক ভলীবল প্ৰতিযোগিতাখন আৰম্ভ কৰিছিলোঁ আৰু আজি আমি এই ভলীবল প্ৰতিযোগিতাখন আনবাৰতকৈ কিছু ব্যতিক্ৰম আছিল কাৰণ আমি বিগত বৰ্ষসমূহত এখন সাধাৰণ প্ৰতিযোগিতা হৈছিল কিন্তু এই বৰ্ষত আমি এই প্ৰতিযোগিতাখনৰ জৰিয়তে আমি প্ৰতীকীভাৱে তাৰ বিৰোধিতা কৰিছিলোঁ কাৰণ আমি প্ৰত্যেকটো সময়ত অনুভৱ কৰোঁ যে আমি আচলতে অসমৰ জনগণে যি কাৰ বিৰুদ্ধে সংগ্ৰাম আগবঢ়াই লৈ গৈছে প্ৰত্যেকটো সময়তে আচলতে আমাকো সেই কথাই খোচা বিন্ধা কৰি থাকে যে আমি খাওঁতে বহুতে শুওঁতে আমি পঢ়োঁতে আমি খেলোঁতে আমি সকলোতে আচলতে কাক লৈ চিন্তা কৰিব পাৰোঁ আৰু এই খেলা ধূলাৰ মাজেৰেও বা আমি সাংস্কৃতিক কৰ্মসূচীৰ জৰিয়তেও আমি তাৰ বিৰুদ্ধে সংগ্ৰাম আগবঢ়াই লৈ যাব পাৰোঁ। আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে 2016 চনৰ পৰা এই দিনৰ বিৰোধিতা কৰি আহিছিলোঁ আৰু অনাগত দিনতো আমি কৰি যাম। গতিকে আমি ৰাইজক এটা বস্তু দেখাই দিব বিচাৰিছোঁ যে আমি আন্দোলন কেৱল যে আমি ৰাজপথত বা আমি কোনোবা ঠাইত একগোট হৈ নহয় আমি তাত সাংস্কৃতিকভাৱে বা খেলত আমি এই প্ৰতিভা সাব্যস্ত কৰিব পাৰোঁ আৰু চৰকাৰে বাৰে প্ৰতি যে যি কথা কৈ আছে যে তাৰ যিটো এই আন্দোলন এইটো স্থগিত হৈছে এই আমি দেখাই দিব বিচাৰোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে কেতিয়াও কা নামানে। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা বিশেষ প্ৰতিবেদন দা হৰাইজন।